আজি পরীক্ষা নহয় রাতে 12টাত গম পাম, আজি পরীক্ষা নহয় রাতে 10টা বজাত গম পাম, এইবোৰ কি ভেকু ভাওনা চলিছে, এইবোৰ ভেকু ভাওনাই চলাইছে, মনটো বিশ্ব শর্মাই। মোৰ নাতি এটাই পরীক্ষা দি আছে আর সেই নাতিটো মোৰ লগত শুয়ে মোৰ লগত থাকে, মই তাক ৰাতিপুৱা মই উঠাব লাগে, ময়ে পঢ়াব লাগে, ৰাতি যিমান দেৰিলৈকে পঢ়ে মই বহি থাকিব লাগে, আজি দুমাহ দিন ধৰি তাৰ লগত মোৰ টোপনি ঘটি। এতিয়া মই মোৰ এইটো বয়সত মোৰ 62 ইয়াৰ্ছ বয়সত মই তাৰ লগত টোপনি ঘটি কৰিব লগা হৈছে, তাৰপিছত যদি আজি পৰীক্ষা নহয় ৰাতি 12টাত গম পাম, আজি পৰীক্ষা নহয় ৰাতি 10টা বজাত গম পাম, এইবোৰ কি ভেকু ভাওনা চলিছে, এইবোৰ ভেকু ভাওনাই চলাইছে হিমন্ত বিশ্ব শর্মাই। হিমন্ত বিশ্ব শর্মাই অন্য কোনো কাৰণ নহয়, ৰুণোজ পেগু, হিমন্ত বিশ্ব, ৰমেশ জৈন, এইবোৰ সবেই মিলি এটা ষড়যন্ত্ৰ চলিছে অসমৰ সেৱাব্ৰতখন মৰিবৰ কাৰণে, আৰু তাৰ বিনিময়ত ৰিণিকী ভূঞাই যিখন স্কুল খুলিছে সেই স্কুলখন যোৱাটো মাটি কিনিছে, প্ৰকাণ্ড ডাঙৰ মাটি কিনিছে ৰৰেয়াফালে সেই স্কুলখন চলাবৰ কাৰণে, সেই স্কুলখনৰ চেনেল চলাব, তাৰমানে অসমত শিক্ষা ব্যৱস্থা ধ্বংস কৰ, দুখীয়া মানুহ পঢ়িব নালাগে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দল।